খবৰ আমি আপোনালোকৰ বাবে লৈ অহাৰ চেষ্টা কৰিছো। লক্ষীমপুৰত কিছুদিন পূৰ্বে প্ৰণৱ জ্যোতি হৈকা নামৰ এগৰাকী ছাত্ৰৰ মৃত্যু হৈছিল। দুটাকৈ ছাগলী চুৰে অতি নৃশংসভাৱে এই যুৱকগৰাকীক হত্যা কৰিছিল। আজি তেখেতৰ মাতৃয়ে কান্দি কান্দি মুখ্যমন্ত্ৰীলৈ আহ্বান জনাইছে। কেৱল সিমানেই নহয়, লক্ষীমপুৰৰ এছ পি আনন্দ মিশ্ৰক তেওঁ আহ্বান জনাইছে আৰু কৈছে কথাৰে নহয় আনন্দ মিশ্ৰই কামেৰে একচন লওক আৰু এই সমগ্ৰ ঘটনাত জড়িত যি দুটা নৰপিশাচ আছিলে সেইকেইটাক কঠোৰ শাস্তি প্ৰদানৰ বাবে এই মুহূৰ্তত এগৰাকী মাতৃৰ তৰফৰ পৰা এছ পি আনন্দ মিশ্ৰক আহ্বান কৰা পৰিলক্ষিত হৈছে। আমি জনাইছোঁ এই বিশেষ খবৰটো টাইম এইট বিগ ব্ৰেকিং। তেওঁ মাতৃগৰাকীয়ে কান্দি কান্দি কৈছে মোৰ ল'ৰাটো হেৰাই গ'ল। এগৰাকী মাতৃৰ মন্তব্য আমি আপোনালোকক দেখুৱাম। লক্ষীমপুৰৰ এই ঘটনাক লৈ যথেষ্ট উত্তপ্ত পৰিৱেশৰ সূচনা হৈছিলে। মাতৃয়ে কৈছে কোনোদিনে মই আৰু মোৰ ল'ৰাটোক উভতাই নাপাওঁ। কাল পিশাচকেইটাক কঠোৰৰ পৰা কঠোৰ শাস্তি দিয়ক। যিগৰাকী মাতৃয়ে নিজৰ পুত্ৰক হেৰুৱাইছে, প্ৰণৱ জ্যোতি শইকীয়া নামৰ সেই ছাত্ৰগৰাকীৰ মৃত্যু হৈছিল, তেওঁ কৈছে তেতিয়াহে আমাৰ আত্মাই শান্তি পাব। আজি কান্দি কান্দি টাইম এইটৰ আগত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক আহ্বান কৰিছে যে আমাৰ পদূলিলৈ মুখ্যমন্ত্ৰী এবাৰ আহক, পঢ়া শুনা কৰি মই দেউতাক সাহস দিম। এয়া আশা আছিল প্ৰণৱ জ্যোতি শইকীয়াৰ, তাৰ বাবে তেওঁ পঢ়া শুনা কৰি আছিল। ল'ৰাটোৰ অসুবিধা হয় বুলি মই কোম্পানীত কাম কৰিছিলোঁ, মাকে কৈছে যে ল'ৰাটোৰ যাতে অসুবিধা নহয় তাৰ বাবে মই কোম্পানীটো কৰিছিলোঁ, কিন্তু আমাৰ কষ্টখিনি সাৰ্থক নহ'ল বুলি তেওঁ মন্তব্য কৰিছে। কিয়নো দুটাকৈ ছাগলী চুৰে এই ঘটনা সংঘটিত কৰিছে, দুয়োটা অপৰাধীক এনকাউণ্টাৰ কৰাৰ বাবে এই মুহূৰ্তত এগৰাকী মাতৃয়ে কান্দি কান্দি আহ্বান কৰিছে। তেওঁ কৈছে কথাৰে নহয় আনন্দ মিশ্ৰই কামেৰে একচন লওক। লক্ষীমপুৰৰ এছ পি আনন্দ মিশ্ৰক প্ৰণৱ জ্যোতি শইকীয়াৰ মাতৃয়ে আহ্বান কৰিছে। এই ঘটনাক লৈ লক্ষীমপুৰত যথেষ্ট প্ৰতিবাদ হৈছিলে। এই মাতৃগৰাকীৰ মন্তব্য কেইটামান মুহূৰ্তৰ পিছতে দেখুৱাম। যিগৰাকী মাতৃ আজি অসহায় হৈ পৰিছে, মুখ্যমন্ত্ৰীলৈ আহ্বান কৰিছে, আৰু এই দুটা আছিলে সেই ছাগলী চুৰ দুটা, যি ছাগলী চুৰ দুটাই এই ঘটনা সংঘটিত হৈছিলে। ইয়াক লৈ লক্ষীমপুৰত কিছুদিন আগতে উত্তপ্ত পৰিৱেশৰ সূচনা হৈছিলে আৰু এই দুয়োটাক এনকাউণ্টাৰ কৰাৰ বাবে এগৰাকী মাতৃয়ে কান্দি কান্দি এছ পিক আহ্বান জনাইছে যে আমাক ন্যায় লাগে। মুখ্যমন্ত্ৰীক কৈছে আমাৰ ঘৰলৈ এবাৰ আহক। প্ৰণৱ জ্যোতি শইকীয়াই বহু সপোন দেখিছিলে, পৰিয়ালটোক পোহপাল দিয়াৰ সপোন দেখিছিলে, কিন্তু দুটাকৈ ছাগলী চুৰে হত্যা কৰিছিলে প্ৰণৱ জ্যোতি শইকীয়াক। ইয়াক লৈ লক্ষীমপুৰত যথেষ্ট প্ৰতিবাদ হৈছিলে। এই দুয়োটা অপৰাধীক ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰো কৰিছে, কিন্তু মাতৃয়ে কৈছে যেতিয়ালৈকে কঠোৰ শাস্তি দিয়া নহয় আমাৰ আত্মাই শান্তি নাপায়। লক্ষীমপুৰত এই পৰিৱেশ দেখিবলৈ পোৱা গৈছিলে, যথেষ্ট প্ৰতিবাদ হৈছিলে সমগ্ৰ বিষয়টোক লৈ, বহু প্ৰশ্ন উত্থাপিত হৈছিলে, প্ৰতিবাদ হৈছিলে। কিন্তু আজি মাতৃয়ে মুখ্যমন্ত্ৰীলৈ আহ্বান কৰিছে আৰু আনন্দ মিশ্ৰক আহ্বান কৰিছে। ছুপাৰ কপ বুলি আনন্দ মিশ্ৰক কোৱা হয় যে কথাৰে নহয় তেওঁ কামেৰে একচন লৈ দেখুৱাওক আৰু মোৰ ল'ৰাটোৰ হত্যাকাৰীক ব্যৱস্থা লওক, এনকাউণ্টাৰ কৰক, তেতিয়াহে আমাৰ আত্মাই শান্তি পাব বুলি উল্লেখ কৰিছে। এই মুহূৰ্তত প্ৰণৱ জ্যোতি শইকীয়াৰ মাতৃৰ মন্তব্য আমি আপোনালোকক দেখুৱাই লোৱাৰ চেষ্টা কৰিছোঁ। মোৰতো হেৰুৱাটো হেৰাই গ'ল, কোনোদিন মই আৰু নাপাওঁৱে, সেইকাৰণে তেওঁ আত্মাৰ সদগতিৰ কাৰণে সেই কাল পিশাচকেইটাক অতি সোনকালে কঠোৰতকৈ কঠোৰ মই দেখি পাব লাগে মানে শাস্তিটো মোৰ, তেতিয়া আত্মাই অকণমান মোৰো আত্মা তাৰো আত্মাই আজি শান্তি পাব বুলি মই আশা কৰিছোঁ। তাৰ লগতে মই এদিন যদি চি এম ছাৰক মোৰ ঘৰ পদদোলা যদি অকণমান পেলাই যায় মই তাতকৈ আৰু মোৰ সুখী কোনোদিন মই নাপাম চাগে। আহক কোনোবাদিনাখনি যেতিয়াই নাহক মোক এবাৰ দেখা দিলে মই নত, তাৰ এটাই আশা আছিলে সি মানে কিবা এটা কৰিম পঢ়ি, মই দেউতাক অকণমান সাহস দিম। দেউতাক মানে ভাগৰি পৰিছিলে, কোনো উপায় নাছিলে, ময়ো সৰু এটা কোম্পানীটো সোমাইছিলোঁ তাক পইচা অসুবিধা হয় বুলি, সি আধাতে মানে মোৰ কষ্টখিনি দেখিবই নাপালে আৰু সাৰ্থকটো। সেইকাৰণে চি এম ছাৰে যদি এবাৰ আহি মোক লগ কৰে, মানুহ দেউতাকক যদি এটা সস্তামন দিব পাৰে তাৰ আশাবোৰ পূৰণ কৰিবৰ কাৰণে, সেইটোৱে মই ধন্যবাদ জনাইছোঁ আৰু। কি ক'ম আৰু, যিমান সেয়া ভোকাই কান্দিলেওতো মই ঘূৰাই নাপাওঁ। গোটেই অসমবাসীয়ে যদি কান্দিব পাৰিছে দুটা অপৰাধীকজনো মাৰিব নোৱাৰিব, পাৰিবই লাগিব, সেইটো মোৰ আশা। প্ৰশাসনৰ ওপৰতো আশা, বিধায়ক ছাৰলৈও আশা, চি এম ছাৰলৈও আশা কৰিছোঁ। ডিপি সিঙেও কেছটো ল'ব বুলি শুনি পাইছোঁ, ভাল লাগিছে। আনন্দ মিশ্ৰ ছাৰ একচন অকল দেখালে নহ'ব, এতিয়া মোক দেখাই দিব লাগিব মানে, সেইটো মোৰ আশা আৰু। মোৰতো হেৰুৱাটো হেৰাই গ'ল, কোনোদিন মই আৰু নাপাওঁৱেই, সেইকাৰণে তেওঁ আত্মাৰ সদগতিৰ কাৰণে সেই কাল পিশাচকেইটাক অতি সোনকালে
কঠোৰতকৈ কঠোৰ মই দেখি পাব লাগে মানে শাস্তিটো মোৰ তেতিয়া আত্মাই অকণমান মোৰো আত্মা তাৰো আত্মাই আজি শান্তি পাব বুলি মই আশা কৰিছোঁ। তাৰ লগতে মই এদিন যদি CM ছাৰক মোৰ ঘৰ পদদোলা যদি অকণমান পেলাই যায় মই তাতকৈ আৰু মোৰ সুখী কোনোদিন মই নাপাম চাগে। আহক কোনোবাদিনাখনি যেতিয়াই নাহক মোক এবাৰ দেখা দিলে মই ন তাৰ এটাই আশা আছিলে সি মানে কিবা এটা কৰিম পঢ়ি মই দেউতাক অকণমান সাহস দিম। দেউতাক মানে ভাগৰি পৰিছিলে কোনো উপায় নাছিলে ময়ো সৰু এটা কোম্পানীতো সোমাইছিলোঁ তাক পইচা অসুবিধা হয় বুলি সি আধাতে মানে মোৰ কষ্টখিনি দেখিবই নাপালে আৰু সাৰ্থকটো সেইকাৰণে CM ছাৰে যদি এবাৰ আহি মোক লগ কৰে মানুহ দেউতাকক যদি এটা সস্তামন দিব পাৰে তাৰ আশাবোৰ পূৰণ কৰিবৰ কাৰণে সেইটোৱে মই ধন্যবাদ জনাইছোঁ আৰু কি ক'ম আৰু যিমান হিয়া ভুকাই কান্দিলেওতো মই ঘূৰাই নাপাওঁ। গোটেই অসমবাসীয়ে যদি কান্দিব পাৰিছে দুটা অপৰাধীকজনো মাৰিব নোৱাৰিব পাৰিবই লাগিব সেইটো মোৰ আশা প্ৰশাসনৰ ওপৰতো আশা বিধায়ক ছাৰলৈও আশা CM ছাৰলৈও আশা কৰিছোঁ। DP সিঙেও কেছটো ল'ব বুলি শুনি পাইছোঁ ভাল লাগিছে। আনন্দ মিশ্ৰ ছাৰ একশ্যন অকল দেখালে নহ'ব এতিয়া মোক দেখাই দিব লাগিব মানে সেইটো মোৰ আশা আৰু মোৰতো